কৰি পাবৰ কাৰণে কেনেকুৱা ধৰণৰ কি প্ৰচেছত আগবাঢ়িব লাগিব। হেল্ল' গাইজ, গুড ইভিনিং। আৰু অৱস্থাটো দেখি গমেই পাইছে যে ডিউটিৰ পৰা আহিছোঁ আৰু ডিউটিৰ পৰা আহিছোঁ। আপোনালোকে বহুত ৰিকুৱেষ্ট কৰি আছে, বহুত কমেণ্ট দি আছে, মই আপোনালোকক ৰিপ্লাই দিবলৈ পৰা নাই, তাৰ বাবে মই দুখিত। তো বেছি দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে বহুত কমেণ্ট কৰি আছে, কিন্তু মই ভিডিঅ' ৰিপ্লাই দিবলৈ পৰা নাই, তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ। আৰু আজি এটা টপিকৰ ওপৰত ভিডিঅ' বনাম, খুব চমুকৈ ভিডিঅ' বনাম। আৰু এই ভিডিঅ'টো চালে আপোনালোকে বেলেগ ভিডিঅ' চাবলৈ দৰকাৰ নাই। এই ভিডিঅ'টোত সম্পূৰ্ণ ডিটেইলছত মই ক'ম, আপোনালোকক ছুটিকৈ বনাম আৰু ডিটেইলছত সকলোখিনি ক'বলৈ চেষ্টা কৰিম। ইয়াতে যদি কিবা থাকি যায়, যিসকলে জানে তেওঁলোকে কমেণ্ট কৰি শুধৰাই দিব বুলি আশা থাকিল। আৰু ইতিমধ্যে আপোনালোকে টাইটেল আৰু থাম্বনেইল চাই গমেই পাইছে যে মই কিহৰ টপিকৰ ওপৰত ভিডিঅ'টো বনাম। হয়, আজি ৱেল্ডাৰৰ ওপৰত। ৱেল্ডাৰসকলে ড্ৰিলিং ৰিগত চাকৰি পাবৰ কাৰণে কেনেকুৱা ধৰণৰ কি প্ৰচেছত আগবাঢ়িব লাগিব তাৰ ওপৰত এই ভিডিঅ'টি বনাম। সেইকাৰণে আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈ স্কিপ নকৰাকৈ ভিডিঅ'টো চাব বুলি আশা থাকিল। চাওক, আপোনালোকে যদি এটা ড্ৰিলিং ৰিগত, বিশেষকৈ ড্ৰিলিং ৰিগত জইন কৰিবলৈ হ'লে আপোনাৰ ওচৰত এখন ITS চাৰ্টিফিকেট লাগিব। চাৰ্টিফিকেট হোৱাৰ লগতে আপোনাক এখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব। আপোনাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব, যদিহে আপুনি এজ এ ডাইৰেক্ট ৱেল্ডাৰ হিচাপে সোমাব বিচাৰে। ডাইৰেক্ট ৱেল্ডাৰ হিচাপে যদি সোমাবলৈ বিচাৰে, আপোনাৰ লগত ITI আৰু এক্সপিৰিয়েঞ্চটো লাগিবই, মাষ্ট বি 3-4 বছৰ এখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব। আৰু সেই এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন হ'লেহে আপুনি এটা ড্ৰিলিং ৰিগত এজ এ ৱেল্ডাৰ হিচাপে জইন কৰিব পাৰিব। আৰু যদি আপুনি যে হেল্পাৰ হিচাপে সোমাম বুলি যদি ভাবিছে এটা ড্ৰিলিং ৰিগত, তেতিয়াহ'লে ITR চাৰ্টিফিকেটখন থকাটো অতিকৈ প্ৰয়োজনীয়। আৰু লগতে আপোনাৰ হেল্পাৰ হিচাপে সোমাবলৈ বিচাৰিছে আৰু যদি অলপ শিকিবলৈ যদি বিচাৰিছে, অলপ হ'লেও আপোনাৰ ৱেল্ডাৰৰ বিষয়ে, ৱেল্ডাৰৰ তেওঁলোকৰ টুলছৰ বিষয়ে অলপ হ'লেও জানিব লাগিব, ৱেল্ডিং কৰিবলৈ জানিব লাগিব। কাৰণ একেবাৰে যদি ফ্ৰেছ, আপুনি যদি ITI কৰি ডাইৰেক্ট ওলাইছে, তো তেতিয়াহ'লে অলপ প্ৰব্লেম বাৰু একো নহয়। আপোনাৰ লগত এজন ছিনিয়ৰ থাকিব, সেই ছিনিয়ৰজনে আপোনাক গাইড কৰি দিব, কোনো চিন্তা কৰিবলগীয়া কথা নাই। আৰু এজ এ ৱেল্ডাৰ হিচাপে যদি ডাইৰেক্ট সোমাবলৈ বিচাৰিছে এটা ৰিগত, তেতিয়াহ'লে এখন ITI চাৰ্টিফিকেটৰ লগতে এখন লাগিব এক্সপিৰিয়েঞ্চ নহ'লে আপুনি ৰিগৰ কামবিলাক কৰিবলৈ অলপ অসুবিধা পাব। মই নোৱাৰে বুলি কোৱা নাই, অসুবিধা পাব। তো গতিকে এক্সপিৰিয়েঞ্চ হ'লে ভাল। আৰু সেই এক্সপিৰিয়েঞ্চ বায়'ডাটাখিনি বনাই নতুনকৈ যদি সোমাব বিচাৰে, এপ্লাই কৰিব লাগিব। সেইটো চিম্পল কথা, বুজি পাইছেই। তো বুজি পাইছে, যদি বুজি পাইছে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ৱেল্ডাৰসকলে ৰিগত কাম কৰা এক্সপিৰিয়েঞ্চ হ'লে বেছি ভাল হয়। বেলেগত কৰিলেও ভাল বাৰু, কিন্তু ৰিগত যদি কৰা বা কিছুমান আগতে ট্ৰেইনিং লোৱা শিকা এক্সপিৰিয়েঞ্চ যদি থাকে, তেতিয়া ভাল হয়। তো বুজি পাইছে কথাটো। যদি ইয়াতে যদি কিবা মোৰ ভুল হৈছে, কিবা কথা যদি থাকি গৈছে, আপোনালোকে কমেণ্ট কৰিব বা মেছেজ কৰিব ইনষ্টাগ্ৰামত। আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম মই। আৰু যিমান পাৰে ভিডিঅ' শ্বেয়াৰ কৰি দিব। লগ পাম অন্য এটা ভিডিঅ'ত। জয় অসম আৰু #জাষ্টিছ ফৰ জুবিন গাৰ্গ লিখিবলৈ নাপাহৰিব। মই প্ৰতিটো ভিডিঅ'ত কৈ যাওঁ এষাৰ কথা। লগ পাম অন্য এটা ভিডিঅ'ত। আৰু বেছি দেৰি নকৰোঁ, ভাগৰো লাগিছে।